নমস্কার বন্ধুসকল, আজি আমি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বিএড পেপাৰখনৰ পাৰ্ট টু ডিছকাছ কৰিব ওলাইছোঁ। তেন্তে আহক আমি আৰম্ভ কৰোঁ। মিছন ইন্দ্ৰধনুষ হেজ বিন লঞ্চড টু এচিভ হুইচ অফ দ্য ফলোয়িং অবজেক্টিভছ। মিছন ইন্দ্ৰধনুষৰ উদ্দেশ্য কি আছিল? ইয়াৰ উদ্দেশ্য বি ইমিউনাইজ অল চিলড্ৰেন আণ্ডাৰ এজ অফ টু, দুবছৰৰ তলৰ সকলো ল'ৰা ছোৱালীক ভেকচিন প্ৰদান কৰা। নেক্সট কুৱেশ্যন, হাউ মেনি গ'লছ আৰ আইডেণ্টিফাইড বাই ইউ এন ডি পি এজ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ? ইয়াৰ এনচাৰ চি, 17জন, 17টা এনচাৰ চি। নেক্সট কুৱেশ্যন, মেটচ দ্য অলিম্পিয়ানছ অফ নৰ্থ ইষ্ট ইণ্ডিয়া উইথ দেয়াৰ গেমছ। উত্তৰ পূৰ্বাঞ্চলৰ অলিম্পিয়ানসকলে কি কি খেল খেলে সেইখিনি মিলাব কৈছে। দীপাংকৰ ভট্টাচাৰ্য হ'ব বেডমিণ্টন, বোম্বাইলা দেৱী আৰ্চাৰী, সোমদেৱ দেৱবৰ্মন লন টেনিছ, শিৱ থাপা বক্সিং। ইয়াৰ এনচাৰ হ'ব ওৱানৰ বি, টু এ, থ্ৰী ডি। ইয়াৰ এনচাৰ হ'ব এ, এ নম্বৰটো। নেক্সট কুৱেশ্যন, হুইচ হোৱাট ইজ দ্য ফুল ফৰ্ম অফ দ্য অনলাইন ছেল্ফ লাৰ্ণিং পৰ্টেল স্বয়ম? স্বয়মৰ ফুল মিনিং কি? ইয়াৰ এনচাৰ এ, ষ্টাডি ৱেবছ অফ এক্টিভ লাৰ্ণিং ফৰ ইয়ং এছপায়াৰিং মাইণ্ডছ। নেক্সট কুৱেশ্যন, অনলাইন পৰ্টেল নাৰী ইনগ্ৰেটেড অন জানুৱাৰী 2018, এই 2018 চনত এটা অনলাইন পৰ্টেল খোলা হৈছিল, নামটো নাৰী। ইয়াৰ উদ্দেশ্য কি আছিল? ইয়াৰ উদ্দেশ্য হ'ল ডি, এ পৰ্টেল টু হাইলাইট ডিফাৰেণ্ট গভাৰ্মেণ্ট স্কিমছ এম ইনফৰ্মেশ্যন ফৰ ওমেন। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ডিৰেক্টৰ অফ স্বৰ্ণকমল উইনিং ফিল্ম ভিলেজ ৰকষ্টাৰ? এইটো আপোনালোকে সকলোৱে জানে, ভিলেজ ৰকষ্টাৰ ডাইৰেক্টৰ কোন? এ, ৰীমা দাস। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং কাণ্ট্ৰিজ শ্বেয়াৰ দ্য লাৰ্জেষ্ট বৰ্ডাৰ লেণ্ড উইথ ইণ্ডিয়া? তলৰ কোনখন দেশে ভাৰতৰ সৈতে আটাইতকৈ বেছি, ভাৰতৰ সৈতে সীমা কাৰ বেছি লাগি আছে? ইয়াৰ এনচাৰ হ'ব এ, বাংলাদেশ, এ বাংলাদেশ। নেক্সট কুৱেশ্যন, হোৱেন ইউ ডিজায়াৰ টু চেক দ্য নলেজ অফ ষ্টুডেণ্টছ ইন এ ক্লাছ, দ্য বেষ্ট মেথড উড বি? যেতিয়া আমি কোনোবা এটা শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে কিমান বস্তু শিকিব পাৰিছে সেই বিষয়ে জানিবলৈ বিচাৰিম, তাৰ কাৰণে আটাইতকৈ উত্তম পদ্ধতি কোনটো হ'ব? ইয়াৰ এনচাৰ হ'ব ডি, প'ষ্ট দ্য কুৱেশ্যন টু দ্য হোল ক্লাছ, মানে গোটেই শ্ৰেণীটোলৈ এটা প্ৰশ্ন এৰি দিব লাগে, এণ্ড ছিলেক্ট ছামবডি টু এনচাৰ, আৰু তাৰ ভিতৰত ৰেণ্ডমলি কোনোবা এজনক সেই প্ৰশ্নটোৰ উত্তৰ সুধিব লাগে। ইয়াৰ এনচাৰ ডি। নেক্সট কুৱেশ্যন, ইফ ইয়'ৰ পাৰ্পজ ইজ গ্ৰুপ ৱৰ্ক ইজ নট এ গুড আইডিয়া। যদি আমাৰ উদ্দেশ্য, তলৰ কোনটো যদি আমাৰ উদ্দেশ্য হয় তেন্তে গ্ৰুপ ৱৰ্কটো ভাল নহয়। ইয়াৰ এনচাৰ হ'ব টু অভাৰকাম লাৰ্ণিং ডিফিকাল্টিজ, মানে আমি যদি শিকোঁতে মানে শিক্ষাৰ লগত জড়িত যিবিলাক আমাৰ ত্ৰুটি আছে সেইবিলাক যদি বিচাৰিবলৈ হয় তাৰ কাৰণে গ্ৰুপ ষ্টাডিটো ভাল নহয়। কিয়নো গ্ৰুপ ষ্টাডি কোনোবা কেইজনমানে ভালকৈ পঢ়িব পাৰে, কোনোবা কেইজনমানে ভালকৈ নপঢ়িব পাৰে। সেইকাৰণে ইয়াৰ এনচাৰ ডি, যদি গ্ৰুপ ষ্টাডি হয় তেন্তে আমি শিক্ষাৰ লগত যি ত্ৰুটি আছে, আমি সেইখিনি বা এজন ছাত্ৰৰ গাত কোনখিনি ত্ৰুটি আছে আমি সেইটো বিচাৰি উলিয়াব নোৱাৰিম। ইয়াৰ এনচাৰ ডি। নেক্সট কুৱেশ্যন, ইন
In which of the following stages does a child look self-centered? In which of the following stages does a child look self-centered? মানে কোনটো মানে আমাৰ বয়সৰ কোনটো অৱস্থাত মানে ল'ৰা কোনটো অৱস্থাত মানুহ কি হয় বা এজন শিশু নিজক লৈ ব্যস্ত থাকে? ইয়াৰ এনচাৰ হ'ব চি আৰ্লি চাইল্ডহুড। ইয়াৰ এনচাৰ চি আৰ্লি চাইল্ডহুড। নেক্সট কুৱেশ্যন, এ গুড টিচাৰ ইজ হু, ইজ ওৱান হু, এজন ভাল শিক্ষক কোনজন? ইয়াৰ এনচাৰ বি ইনস্পায়াৰ্ছ ষ্টুডেণ্ট টু লাৰ্ণ, এজন ভাল শিক্ষক সেইজনেই যোনে ল'ৰা ছোৱালীক শিকিবৰ কাৰণে ইনস্পায়াৰ কৰে, মানে প্ৰেৰণা দিয়ে। নেক্সট কুৱেশ্যন, ইউ ৱান্ট টু ডেভেলপ কৰ্পৰেশ্যন এণ্ড টীম স্পিৰিট ইন ষ্টুডেণ্টছ, আমি যদি ল'ৰা ছোৱালীবিলাকৰ মাজত সহযোগিতাৰ ভাৱ গঢ়ি তুলিব বিচাৰোঁ তেন্তে ইয়াত দিয়া অপশ্যনৰ ভিতৰত কোনটো আটাইতকৈ উত্তম হ'ব? ইয়াৰ এনচাৰ হ'ব ডি প্ৰজেক্ট ৱৰ্ক, কাৰণ প্ৰজেক্ট কৰোঁতে ল'ৰা ছোৱালীবিলাকে একেলগে মিলি কৰে আৰু তেওঁলোকৰ মাজত সহযোগিতাৰ ভাৱটো গঢ়ি উঠে। নেক্সট কুৱেশ্যন, হুইচ ওৱান অফ দ্য ফল'য়িং ইজ নট এন অবজেক্টিভ অফ দ্য এনভাইৰমেণ্টেল ষ্টাডিজ কোৰ্ছ ষ্টাডিড কম্পালচৰি ইন আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী প্ৰগ্ৰাম? আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী প্ৰগ্ৰামত থকা এনভাইৰমেণ্ট ষ্টাডি পেপাৰখনৰ লক্ষ্য কোনটো নহয়? ইয়াত দিছে লক্ষ্য কোনটো নহয়, হুইচ ইজ নট এন অবজেক্টিভ, কোনটো উদ্দেশ্য নহয়। ইয়াৰ এনচাৰ হ'ব চি টু ক্ৰিয়েট হিউমেন ৰিচোৰ্চ হেভিং এক্সপাৰ্টাইজ ইন এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যন এণ্ড এনভাইৰমেণ্টেল ৰিচাৰ্চ। টু ক্ৰিয়েট হিউমেন ৰিচোৰ্চ হেভিং এক্সপাৰ্টাইজ ইন এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যন এণ্ড এনভাইৰমেণ্টেল ৰিচাৰ্চ, এনচাৰ C.